ইয়াত ডমিনাৰ এখন পচন্দ কৰিছো যদি মানে সব হৈ যায় এখন মানে আমি উঠাই আমি সেইখনে লৈ যাম বুলি ভাবিছো আজি ভিডিওটো আৰম্ভ কৰি দিছো লক্ষীমপুৰৰ পৰা মানে কালি আহে পৰহি আহি পালোঁ কালি ভাগৰ যুগে থাকিলোঁ সেইকাৰণে ভিডিঅ' আৰম্ভ নকৰিলোঁ এতিয়া মানে আমি যাবলৈ ওলাইছোঁ এইখন বাইক বনাবলৈ মানে আমাৰ ইয়াৰ অৱস্থা এয়া হৈছে এইখন বাইকৰ এইটো টায়াৰটো অকণমান হেৰি আছে মানে এইটো ফাক আছে টায়াৰটো ভাল কৰিব লাগিব আৰু টিউবটো চেঞ্জ কৰিব লাগিব আগপিনৰ বেকপিনৰ টিউবটো তাৰপৰা চেঞ্জ পকেট তাৰপৰা বেক শ্বু তাৰপৰা ইয়াৰ ৰেচাৰো তাৰপৰা গ্লাছটো বা হ'ব তাৰপৰা ৰেচাৰ আৰু ইঞ্চুৰেঞ্চ পলিউশ্যন আজি যিমানবোৰ পাওঁ মানে বাইকখন বনাওঁ গতিকে মানে বনাবলৈ চেষ্টা কৰিম মানে আগপিনৰ পিছপিনৰ দুটা টায়াৰ চেঞ্জ কৰিব লাগিব ইঞ্চুৰেঞ্চ আৰু পলিউশ্যনটো লাগিবই সেইকাৰণে এইখন মানে আজি যিমান ৰূপা প্ৰথম গৈ পিনি টায়াৰটো চেঞ্জ কৰোঁ টায়াৰটো চেঞ্জ কৰাৰ পিছত ডিলাৰলৈ নিম ডিলাৰত আপোনাৰ ৰেচাৰ চেচাৰ এইবোৰ আদি কৰি মানে বনাম বোলে মানে বনাম মানে পূৰা ধুনীয়াকৈ এই এইখন মানে পূৰা যাব পৰা লাইক কৰিম মানে নহয় এতিয়া মানে যাব পৰা হোৱা এইখন ক্লাছ ক্লাছবোৰ অকণমান বেয়া হৈ আছে কি হ'ল এই জানো কেই টকা যায় এতিয়া মানে ৰাইজে গম পাই থাকিব কিমান টকা যায় কি নাই এতিয়া আমি চাবি ল'লোঁ এতিয়া গৈ থাকোঁ বাইকত টায়াৰটো চেঞ্জ কৰিবলৈ টায়াৰ চায়াৰ চেঞ্জ কৰি আহি পিনি অলপ দেখিম চব গম পাই থাকিব ভিডিঅ'ত মানে আজি কি কি কৰোঁ মানে এইখন মানে আমি যিহেতু আমি কল্পৰে মই এইখন লৈ যাম মানে সেইকাৰণে কল্পৰে মানে এইখন কল্পৰে মই এইখন বাইক লৈ যাম সেইকাৰণে মানে এইখন আমি কল্পৰে মানে গৈ ঠিক কৰি আহোঁগৈ আৰম্ভ গ'ল গাড়ীৰ পৰা ঠিক কৰা যাবনে এখন 10,000 কিলোমিটাৰ আপ এণ্ড ডাউন আহি গ'ল আমাৰ নতুন চকা পিচ থকা মানে এইটো আগৰটোতকৈ মানে অকণমান ডাঙৰ লগাইছোঁ চাইজটো ডাঙৰ চাইজ কিমান চেঞ্জ জানো দেই 140 কৃষ্ণ যাবি আৰু দেই আহ যেনে তেনে ভালে ভালে মানে ভালে ভালে পোৱাবি ন এনেকুৱা হৈছে লাষ্টত বোলে পুলি বেজিলে পেলাই বোলে ৰাস্তাত ধৰি চকা চিলাই আছোঁ বোলে চকা দুইটা নতুনকৈ লৈছোঁ মানে দুইটা চকা ইমানো যাম যেতিয়া দুইটা চকা নতুন আগ চকা পিছ চকা এই দুইটা নতুনকৈ লগাই লৈছোঁ আৰু বহুত কাম আছে গাড়ীখনত কৰিবলগীয়া আছে এতিয়া পাই গ'লোঁ ডিলাৰ বাজাজ ডিলাৰ গৰু ওচৰে মই এতিয়া মানে ইঞ্চুৰেঞ্চটো কৰি লওঁ বুলি ভাবিছোঁ মানে কৰি লওঁ এতিয়া সুধি লওঁ কি কি নাই কি কি লাগে কাগজ বাকী এতিয়া ইঞ্চুৰেঞ্চ কৰা নাই মানে ভোক লাগিলে সেইকাৰণে ভাত খাবলৈ গুচি আহিলোঁ কল কৰে মই ইঞ্চুৰেঞ্চ কৰিম তাৰপৰা কি লগাব আছে নাম্বাৰ প্লেট আগৰ নম্বৰ প্লেটখন লগাব লাগিব তাৰপিছত আৰু এইবোৰ গোটেই বাইকখনৰ গোটেই বস্তুৱে চেঞ্জ কৰিব লাগিব যাব নাযাব এখন নাজানো কাৰণ এইখন এটা ইঞ্জিন চিজ হ'ল মানে আমি গৈ বাটত ৰখিবগৈ লাগিব ক'ৰবাত অঁ ৰখি ৰখি পানী খুৱাই খুৱাই যাব লাগিব ইয়াত এতিয়া আমি ভাত খাবলৈ লৈছোঁ ভাত কিনো দিয়াহি নাই আহি গ'ল খানা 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 মালিৰ লগত মাছ খাই দিয়া খাই দিয়া গাড়ীখনৰ মানে ইঞ্চুৰেঞ্চ পলিউশ্যন একোৱে হোৱা নাই মানে আৰু নাম্বাৰ প্লেটো মানে পুৰোতে দিন লাগিব বুলি কৈছে আৰু গাড়ীখনত বহুত কাম আছে নাই ভিতৰত আগতে মানে এসপ্তাহমান লাগিব লৈছে আৰু তো আমাৰ এসপ্তাহ কাৰণে টাইম নাই মানে এনেকৈ ভাবিছোঁ মানে ইয়াত ডমিনাৰ এখন পচন্দ কৰিছোঁ যদি মানে চব হৈ যায় এখন মানে আমি উঠাই আমি সেইখনে লৈ যাম বুলি ভাবিছোঁ মানে এতিয়ালৈকে ভাবি আছোঁ ইয়াত পাতিছোঁ মানে কি হয় কি নাই কি কোৱা গৈ ভাল লাগিব মানে এইখনো আপোনাৰ এখন কিবা ইঞ্জিন চিজ হোৱা বুলি কৈছে যদি ইঞ্জিন চিজ হোৱা ৰাস্তাত গৈ কিবা হ'ব লগালে এখন দেউতাই মই ইঞ্জিন চিজ কৰি থৈছোঁ মানে এতিয়া গাড়ীখন এইখন বাহিৰত থৈ দিছোঁ মানে আমাৰ আজি মানে হেৰি এখন চাবিচোন নহয় মানে আজি নহয় কাইলৈ আজি নহয় তাকে চাওঁ যদি নহয় তেতিয়া কাইলৈ এখন ফাৰি এখন নাইবা মই নিজে বনাম চাই আৰু কোন তাৰিখে কি যাব যাওঁ ডেট আৰু কোন কোন যাব চব গম পাই যাব এই যিহেতু চব বস্তু কৰিলোঁ মেলিলোঁ মানে টায়াৰকেইটা চেঞ্জ কৰিলোঁ আৰু কিছুমান বস্তু থাকিলে কৰিবলৈ সেইকাৰণে ভাবিছোঁ মানে নতুন বাইক এখন বুকিং কৰি থৈ আহিলোঁ ইয়াক হেনো যা কি মই লগত যাম বাইক নতুন বুকিং কৰি আইঅ তুমি গ'লে নহ'ব নহয় মানে কি হ'ল নতুন বাইকখন বুকিং কৰিলোঁ মানে যিখন বাইক আয়ুসখন মানে ঠিক কৰোঁতে মানে এসপ্তাহমান লাগিব বুলি ক'লে যি বহুত বস্তু ঠিক কৰিব লাগে সেইকাৰণে ঘৰ আহি পালোহি এতিয়া ঘৰত মানে কুকিৰ লগত আলোচনা কৰোঁ কি কয় তাই কিন্তু ঘৰৰ পৰা আকৌ গাড়ী লৈ আহিবলগীয়া হ'ল মানে আপোনাৰ ইয়াত য'ত আপোনাৰ বাইকৰ টায়াৰ লগাইছিলোঁ কাৰণ মানে টায়াৰটো আমি অথনি বাইকখনত মানে ডিলাৰটো সোমাবলগীয়া আছিলে সেইকাৰণে টায়াৰটো লৈ নগ'লোঁ মানে তাৰপৰা এতিয়া আপোনাৰ সেই টায়াৰটো গাড়ীখন লৈ আহিছে সেইকাৰণে গাড়ীখন লৈ গৈ টায়াৰটো নিবলৈ আহিছে গৰু চুনামি গৈছে টায়াৰ আনিবলৈ
এইটো মজা মানে একদম পুরা খাইছে গৈ আলটি হব মানে একদম ধুনকে লগাই মেলি সিটটি পুরা ধুনকে ভাল এখনকে ঠিক হব কি কয় ভাইটি গাফিস এটা মাইললো অসমৰ মেপখন কেনেবা লাগিছে কমেন্ট কৰি জনাবছন রাইজ আমাৰ একো কাম চাম নহয় দেখি কল্পয় মই কলবল অকন ফুইয়া হংগে এখানে কল্পয় লৈ আছে রঙা নদী পাওলে এইপিনে মাছ মাই আছে হুদুংগে মাছ পাই না পায় লোকাল মাছ আৰু সেইকাৰণে মানে বাইকো চাই থৈ আহিছোঁ মানে যদি এখন বাইক যদি কমপ্লিটকৈ মানে ভাল নহয়গৈ আৰু ইমানটো যেতিয়া যাম তেতিয়া মানে বাইক এখন কোনোবা এখন মানে ল'ম বুলি ভাবিছোঁ আৰু কি বুলি কয় ৰাইডত মানে আমাৰ ৰাইডত কোন কোন যাব এতিয়া আপোনালোকেতো গমেই নাপায় কোনো আমি কেইটা যাম বুলি সুবিধা গম পাই আৰু যাব কোনোবা মানে এক্সিডেণ্ট থকা মানুহ মানে সেইটো আপোনাক কৈ থাকিম আৰু ডেটটো গম পাব যিহেতু কোন তাৰিখে যাম আমি ইয়াৰ পৰা লখিমপুৰ বা গুৱাহাটী গুৱাহাটী কোন তাৰিখে কোন তাৰিখে যাম ডেটটো গম পাই যাব ফাইনেল ডেটটো এতিয়ালৈকে ফিক্স হোৱা নাই আৰু কোন কোন যাব মানে ফিক্স হৈ আছে কিন্তু মানে ৰিভিউ হোৱা নাই আৰু আমাৰ বাইকখনো মানে প্ৰব্লেম হৈ আছে ন বাইকখন বনাওঁতে এসপ্তাহ পোন্ধৰ দিন লাগি যাব বুলি কৈছে সেইকাৰণে নতুন বাইক এখন মানে কোনোবা তিনিখন চাৰিখন চাই থৈছোঁ সেইখন মানে কোনোবা এখন ল'ম আৰু মানে আমি যোনখন বাইক লৈ টুকুৰা যাম বুলি মানে বাইকখন অলৰেডি এটা চিজ হয় ইঞ্জিনটো এখন আমি চিজ কৰিছিলোঁ যে তাৰপিছত ইঞ্জিন চিজ হোৱাৰ পিছত ইঞ্জিন বনোৱা হৈছিলে এতিয়া আপ ডাউন তোমাৰ 10,000 কিলোমিটাৰ ত' যাব নাযাব মানে হেৰি ত' সেইকাৰণে ভিডিঅ'ত মই ৰখাইছোঁ কেইখন বাইক সেইখনৰ বাইকৰ ভিতৰত কোনখন বাইক ল'লে ভাল হ'ব আপোনালোকে কমেণ্ট কৰি জনাই দিব যদি ভগৱানে কিবা যদি এখন বাইকে যদি চব ক্লিয়াৰ হৈ যায় এখনেই লৈ যাম মানে ইমানটো ৰিস্ক ল'বলৈ মন যোৱা নাই মানে বাটত কিবা এটা হৈ যাব পাৰে বহুত পইচা খৰচ হয় মানে টায়াৰ দুটাকে চেঞ্জ কৰিছোঁ তাৰপৰা পলিউশ্যন ইঞ্চুৰেঞ্চ সেইকেইটা পইচা দি থোৱাই হয় কিন্তু ইঞ্চুৰেঞ্চখন নোহোৱাৰ কাৰণে পলিউশ্যনখন নহ'ল সেইকাৰণে কাইলৈ কৰি চাম দিয়া আৰু ইভাগে চাৰ্ভিচিং কৰিবলৈ আছে ডিলাৰত মানে আজি বাইকখন চুইয়ে নাচালে মানে আমি যোৱা দেৰি হৈ গ'ল সেইকাৰণে কাইলৈ ৰাতিপুৱা গৈ চামগৈ যদি হয় আৰু মানে পটককৈ ইমান পইচা ভৰাই দিবলৈও মন নাই যোৱা মানে বাইক এখনত সেইকাৰণে ভিডিঅ'টো ইমানতে সামৰ্থ মাৰিছোঁ কাৰণ ঘৰত ঘূৰি মেলি আহি পাইছোঁ আৰু গা চা ধুবলৈ আছে অকণ ৰেষ্ট কৰি লওঁ আৰু দিনটো ঘূৰি ফুৰাই হৈছে কিন্তু আৰু এই কি কয় নেক্সট ৰাইডক লগে এতিয়া ধামাকা ধামাকা পাই দিব হয় নাই চাই দিব খালে মই বাইকৰ কথা মাজত মমো কথা পাই দিওঁ।